নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এডুকেশ্যনেল আসাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকৰ বাবে লৈ আহিছোঁ অষ্টম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞানৰ পাঠ নম্বৰ 10, মধ্য যুগৰ অসম। ইতিমধ্যে এই পাঠটিৰ সাৰাংশভাগ আলোচনা কৰিছোঁ। আজি আমি এই পাঠটিৰ প্ৰশ্নৰ উত্তৰবিলাক দিবলৈ লৈছোঁ। ভিডিঅ'টো চাই ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবা। আহাচোন প্ৰশ্নৰ উত্তৰবোৰ চাওঁ। এক নম্বৰ চোৱা, এক নম্বৰ দিছে উত্তৰ দিয়া। ইয়াৰ ক নম্বৰ প্ৰশ্ন হৈছে কিমান শতিকাত আহোমসকল অসমলৈ আহিছিল? উত্তৰ হ'ব ত্ৰয়োদশ শতিকাত আহোমসকল অসমলৈ আহিছিল। খ নম্বৰ প্ৰশ্ন চোৱা, চুকাফা অসমলৈ আহোঁতে লগত অহা মন্ত্ৰী দুজন কোন কোন আছিল? উত্তৰ হৈছে চুকাফা অসমলৈ আহোঁতে লগত অহা মন্ত্ৰী দুজন আছিল বুঢ়াগোহাঁই আৰু বৰগোহাঁই। গ নম্বৰ প্ৰশ্ন চোৱা, মূলা গাভৰু কোন আছিল? উত্তৰ হৈছে ফ্ৰাচেংমুং বৰগোহাঁইৰ পত্নী। স্বামীৰ হত্যাৰ প্ৰতিশোধ ল'বলৈ তুৰ্বৰক লগত যুদ্ধ কৰি প্ৰাণ আহুতি দিছিল। ঘ নম্বৰ প্ৰশ্ন চোৱা, কিমান খ্ৰীষ্টাব্দত গদাধৰ সিংহ আহোম সিংহাসনত বহে? উত্তৰ হৈছে 1681 খ্ৰীষ্টাব্দত গদাধৰ সিংহ আহোম সিংহাসনত বহে। ঊ নম্বৰ, কোচ ৰজা নৰনাৰায়ণে কিমান খ্ৰীষ্টাব্দত আহোম ৰাজ্য আক্ৰমণ কৰিছিল? উত্তৰ হৈছে কোচ ৰজা নৰনাৰায়ণে 1562 খ্ৰীষ্টাব্দত আহোম ৰাজ্য আক্ৰমণ কৰিছিল। প্ৰথম চ প্ৰশ্নটো চোৱা, চুতীয়াসকলৰ শ্ৰেষ্ঠ ৰজা কোন? উত্তৰ হৈছে চুতীয়াসকলৰ শ্ৰেষ্ঠ ৰজা ৰত্নধ্বজপাল বা গৌৰী নাৰায়ণ। ইয়াৰ পিছৰ প্ৰশ্ন, দুই নম্বৰ প্ৰশ্নটো চোৱাচোন, ক্ৰম অনুসাৰে সজোৱা। ইয়াত উত্তৰত মই ধুনীয়াকৈ সজাই দিছোঁ, তোমালোকে চাই ল'বা। উত্তৰ হৈছে ঊ নম্বৰটো প্ৰথমতে আহিব, স্বৰ্গদেউ চুকাফাৰ চৰাইদেউত ৰাজধানী স্থাপন। তাৰপিছত আহিব প্ৰথম চ, ইখতিয়াৰ উদ্দিন মালিক উজবেক তুঘ্ৰিল খাৰ কামৰূপ আক্ৰমণ। পিছত চোৱা খ নম্বৰটো, হুছেইন শ্বাহৰ কামৰূপ কমতা আক্ৰমণ। ইয়াৰ পিছত আহিব গ নম্বৰ, শৰাইঘাটৰ যুদ্ধ। তাৰপিছত আহিছে ঘ নম্বৰ, মিৰ্জুমলাৰ অসম আক্ৰমণ। ইয়াৰ পিছত আহিলে ক নম্বৰ, ইয়াণ্ডুবু সন্ধি। ইয়াৰ পিছৰ প্ৰশ্ন আহিল তিনি নম্বৰ, তিনি নম্বৰ হৈছে শুদ্ধ অশুদ্ধ বিচাৰ কৰা। ক নম্বৰ চোৱাচোন, আহোমসকল অসমলৈ অহাৰ পৰা ইয়াণ্ডুবু সন্ধিলৈ এই সময়ছোৱা অসম বুৰঞ্জীৰ মধ্যযুগ। এইটো উত্তৰ হ'ব শুদ্ধ। এতিয়া খ নম্বৰ চোৱা, চুদাংফা বা বামুণী কোঁৱৰৰ দিনৰ পৰা আহোম স্বৰ্গদেউসকলে হিন্দু নাম গ্ৰহণ কৰে। এইটোৰ উত্তৰ হ'ব অশুদ্ধ। গ নম্বৰ চোৱা, মিৰ্জুমলাৰ অসম আক্ৰমণৰ সময়ত লেখক শিহাবুদ্দিন তালিচ অসমলৈ আহিছিল। এইটোৰ উত্তৰ হ'ব শুদ্ধ। খ নম্বৰ চোৱা, কছাৰী ৰজা গোবিন্দ চন্দ্ৰৰ দিনত কছাৰী ৰাজ্য ব্ৰিটিছৰ অধীনস্থ হয়। এইটো হ'ব শুদ্ধ। ঊ নম্বৰ চোৱা, চুতীয়াসকল বৈষ্ণৱ ধৰ্মী আছিল। এইটো হৈছে অশুদ্ধ। প্ৰথম চটো চোৱাচোন, কামৰূপ আক্ৰমণৰ সময়ত তুৰ্কী আফগানসকলক ভূঞাসকলে সহায় কৰিছিল। এইটোও অশুদ্ধ। এতিয়া আহিল চাৰি নম্বৰ প্ৰশ্ন, চাৰি নম্বৰ চোৱাচোন, খালি ঠাই পুৰুৱা,
ইয়াৰ ক নম্বৰ চোৱা। আহোমসকল অসমলৈ অহাৰ পিছৰে পৰা কামৰূপ ৰাজ্যখন ইয়াতে খালী ঠাইত হ'ব কমতা কমতা নামেৰে পৰিচিত হয়। খ নম্বৰ চোৱা। আহোমসকলে ইয়াতে খালী ঠাইত হ'ব সোমদেউ সোমদেউ নামৰ দেৱতা পূজা সেৱা কৰিছিল। গ নম্বৰ চোৱা। ইয়াতে খালী ঠাইত হ'ব স্বৰ্গ নাৰায়ণ স্বৰ্গদেউ চুহুংমুং বা দিহিঙ্গীয়া ৰজাৰ হিন্দু নাম। ঘ নম্বৰ চোৱা। সন্ধ্যাই কামৰূপৰ ৰাজধানী উত্তৰ গুৱাহাটীৰ পৰা ইয়াতে খালী ঠাইত হ'ব কমতাপুৰ কমতাপুৰলৈ স্থানান্তৰিত কৰে। ঊ নম্বৰ চোৱা। ইয়াতে খালী ঠাইত হ'ব ৰত্ন ধ্বজপাল বা গৌৰী নাৰায়ণ চুতীয়াসকলৰ আটাইতকৈ শক্তিশালী ৰজা আছিল। প্ৰথমটো হ'ব খালী ঠাইত হ'ব ভূঞা শব্দৰ অৰ্থ হ'ল মাটিৰ মালিক। ইয়াতে খালী ঠাইত হ'ব ভূঞা। এতিয়া আহিল পাঁচ নম্বৰ প্ৰশ্ন, চোৱাচোন। পাঁচ নম্বৰটো, পঞ্চাছটামান শব্দৰ ভিতৰত উত্তৰ লিখা। ইয়াৰ ক নম্বৰ প্ৰশ্ন চোৱা। কেতিয়া কোনে আৰু কেনেকৈ অসমত আহোম ৰাজ্য স্থাপন কৰিছিল? ইয়াৰ উত্তৰ হৈছে ত্ৰয়োদশ শতিকাত আহোমসকল অসমলৈ আহে। অসমত তেওঁলোক ঊনৈছ শতিকাৰ আগভাগলৈ প্ৰায় ছশ বছৰ ৰাজত্ব কৰিছিল। চুকাফা আহোম ৰাজ্যৰ প্ৰতিষ্ঠাতা। আজিৰ পৰা প্ৰায় 784 বছৰ আগেয়ে মাওলুং ৰাজ্যৰ পৰা মুংকং হৈ পাটকাই পৰ্বত অতিক্ৰম কৰি চুকাফাই অসমত প্ৰৱেশ কৰে। 1228 খ্ৰীষ্টাব্দত পাটকাই পৰ্বত অতিক্ৰম কৰি চৰাইদেউত ৰাজধানী স্থাপন কৰালৈ এই সময়ছোৱাত চুকাফাই খিলঞ্জীয়া লোকসকলৰ বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। এই সময়ত দিখৌ আৰু দিচাং নৈৰ মাজৰ ঠাইখিনি মৰাণ আৰু বৰাহী দুটা জনজাতিৰ অধীনত আছিল। মৰাণ আৰু বৰাহীসকলক চুকাফাই নিজৰ অধীনস্থ কৰি তেওঁলোকৰ তিৰোতাৰ পানী গ্ৰহণ কৰিছিল। চুকাফা চতুৰ সাহসী আৰু সুদক্ষ যোদ্ধা আছিল। 37 বছৰ ৰাজত্ব কৰি 1268 খ্ৰীষ্টাব্দত তেখেত স্বৰ্গগামী হয়। খ নম্বৰ প্ৰশ্ন চোৱা। শৰাইঘাটৰ যুদ্ধ কাৰ মাজত হৈছিল? ইয়াৰ ফলাফল কি হ'ল? উত্তৰ হৈছে জয়ধ্বজ সিংহৰ পৰৱৰ্তী ৰজা স্বৰ্গদেউ চক্ৰধ্বজ সিংহই মোগলসকলক কৰ দিবলৈ অমান্তি হোৱাক লৈ আহোম আৰু মোগলৰ মাজত সংঘাত আৰম্ভ হয়। মোগল সম্ৰাট ঔৰংজেবে ৰামসিংহক অসম আক্ৰমণ কৰিবলৈ পঠিয়ায়। বীৰ লাচিত বৰফুকনৰ নেতৃত্বত আহোম সেনাই 1671 খ্ৰীষ্টাব্দত শৰাইঘাটৰ যুদ্ধত অসীম পৰাক্ৰমেৰে যুঁজি ৰামসিংহক পৰাস্ত কৰি অসমৰ গৌৰৱ উদ্ধাৰ কৰিছিল। এই যুদ্ধত ৰামসিংহৰ নেতৃত্বত মোগল সেনা পৰাজিত হৈছিল আৰু আহোমৰ হেৰুৱা মান যশ আৰু গৌৰৱ উদ্ধাৰ কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন আহিল গ নম্বৰ, চোৱাচোন। বীৰ চিলাৰায় কোন আছিল? তেওঁ কি ৰাজ্য জয় কৰিছিল? উত্তৰ হৈছে শুক্লধ্বজৰ অন্য এটা নাম হ'ল বীৰ চিলাৰায়। কোচসকলৰ শ্ৰেষ্ঠ ৰজা নৰনাৰায়ণৰ ৰাজত্বকালত তেওঁৰেই ভায়েক শুক্লধ্বজক সেনাপতি পাতিছিল। শুক্লধ্বজে চিলাৰ দৰে অতৰ্কিতে আক্ৰমণ কৰি ৰাজ্য জয় কৰিছিল বাবে বুৰঞ্জীত তেওঁক চিলাৰায় নামেৰে জনাজাত। বীৰ চিলাৰায়ে জয় কৰা ৰাজ্যবোৰ হৈছে মণিপুৰ, জয়ন্তীয়া, ত্ৰিপুৰা, খৈৰাম,
ডিমৰুৱা শ্ৰীহত্ত আদি। এতিয়া খ নম্বৰ প্ৰশ্ন চোৱা, বাৰ ভূঞাসকল কোন? উত্তৰ হৈছে ভূঞা শব্দৰ অৰ্থ হ'ল মাটিৰ মালিক। অসমৰ ভূঞাসকল মূলতঃ কায়স্থ, দৈবজ্ঞ আৰু ব্ৰাহ্মণ ভূঞা। অসমৰ ভূঞাসকলক বাৰভূঞা নামে জনা যায়। অসমত বাৰভূঞাসকলৰ উত্থান সম্পৰ্কে বহুতো কাহিনী আছে। কিছুমানে কৈছে যে কামৰূপ ৰাজ্যৰ পূৰ্বৰ শাসন ব্যৱস্থাত ৰজাৰ পৰা ৰাজহ মুক্ত হোৱা শক্তিশালী সামন্তসকলেই পৰৱৰ্তী সময়ত ভূঞা হিচাপে প্ৰতিষ্ঠিত হয়। পৰ্যাপ্ত পৰিমাণৰ ধন আৰু সৈন্যবল থকা কাৰণে ভূঞাসকলে কামৰূপৰ দুৰ্বল ৰজাসকলৰ শাসনকালত স্বাধীন ৰজা হিচাপে মূৰ দাঙি উঠিছিল। এতিয়া চোৱা 9 নম্বৰ প্ৰশ্ন, কছাৰীসকল কোন? উত্তৰ হৈছে কছাৰীসকল অসমৰ অতি পুৰণি অধিবাসী। ইতিহাসবিদসকলৰ মতে প্ৰাচীন কালত কছাৰী কামৰূপ ৰাজ্যত শাসন কৰিছিল। তেওঁলোকৰ শাসন বৰ্তমান বাংলাদেশৰ চিলেট, ময়মনসিং আদিকে ধৰি সাগৰৰ পাৰলৈ বিস্তৃত আছিল। চুতীয়া, কোচ, ত্ৰিপুৰী, শৰণীয়া, গাৰো, ৰাভা, লাংলু, ডিমাচা জনগোষ্ঠীসকল আদিতে এই কছাৰী জাতিৰ অন্তৰ্ভুক্ত আছিল। কিন্তু এই জনগোষ্ঠীৰ লোকসকল সময়ত বিভিন্ন স্থানত নিগাজিকৈ থাকিবলৈ লোৱাত চৌপাশৰ পাৰিপাৰ্শ্বিক পৰিৱেশৰ প্ৰভাৱত নিজস্ব কৃষ্টি সংস্কৃতিৰ জন্ম দিয়ে। এই সংস্কৃতি তেওঁলোকৰ পূৰ্বৰ সংস্কৃতিতকৈ কিছু হ'লেও পৃথক। সেয়ে এই লোকসকলক বিভিন্ন স্থানত বিভিন্ন নামেৰে জনা যায়, যেনে বড়ো, কছাৰী, মেচ, ডিমাচা, গাৰো, হাজং, শৰণীয়া, সোণোৱাল আদি। এনে বিস্তৃতিৰ প্ৰতি লক্ষ্য ৰাখিয়েই ইতিহাসবিদসকলে অনুমান কৰে যে এসময়ত সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ অধিকাংশ অঞ্চলে কছাৰী ৰাজ্যত অন্তৰ্ভুক্ত আছিল। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেণ্ট কৰিবা। এনেধৰণৰ ভিডিঅ' পাবৰ বাবে ছাবস্ক্রাইব কৰিবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।